এই মুহূর্তত মই জয়ন্ত বৰাৰ বাসগৃহত উপস্থিত আছো আৰু মোৰ সহযোগীয়ে দৃশ্য দেখুৱাই আছে। পুৱাই দেখিবলৈ পোৱা গৈছে যে জয়ন্ত বৰাৰ বাসগৃহলৈ যথেষ্ট সংখ্যক লোক আহিছে। খবৰটো ৰাতিপুৱা লাভ কৰাৰ পিছতে আচলতে তেওঁ স্থানীয় যিসকল লোক আছে বা সমষ্টিৰ ৰাইজ আহি ইতিমধ্যে জয়ন্ত বৰাৰ ঘৰত উপস্থিত হৈছে। মই আপোনাৰ কাষলৈ আহিছোঁ। ইতিমধ্যে ঘোষণা কৰিলে আপোনাৰ প্ৰাৰ্থিত্ব, তো আজিৰ দিনটো কেনেকুৱা ধৰণৰ কাৰ্যসূচী কি জনাব এই মুহূৰ্তত? আজি এতিয়া পোনপ্ৰথমে আমি সন্মানীয় যোৰহাট লোকসভা সমষ্টিৰ সাংসদ বিৰোধী উপদলপতি শ্ৰদ্ধাৰ গৌৰগৈ ডাঙৰীয়া তেজপুৰত আছে আৰু তেজপুৰ চাকিৰ হাউচত মই তেখেতৰ ওচৰত জইন কৰিম। জইন কৰি আমি মহাভৈৰৱ মন্দিৰত আমি সেৱা কৰিম আৰু সেৱা লৈ আজি আমাৰ নতুন কাৰ্যসূচী আমি ষ্টাৰ্ট কৰিম। আৰু বাকী ভাৰতীয় জনতা পাৰ্টীৰ ভাৰতীয় জাতীয় কংগ্ৰেছৰ নেতৃবৃন্দই আমাৰ যিটো ৰুট এই ৰুটটো ঠিক কৰি ৰাখিছে আৰু তেখেতসকলে যিধৰণে প্ৰচাৰ আৰু প্ৰসাৰ কৰে সেইমতে আমি আগবাঢ়ি যাম। মনোনয়নৰ কথা কিবা আলোচনা হৈছে নেকি, কেতিয়ালৈকে হ'ব? এতিয়া আমাৰ নেতৃবৃন্দই বহি আলোচনা কৰিব, 11টা বজাৰ ভিতৰত আমি গম পাই যাম যে আমি মনোনয়ন আজি দিম নে কাইলৈ দিম। বিহাৰীবাসী ৰাইজক এই মুহূৰ্তত আকৌ ক'বলৈ কিবা আছে নেকি? বিহাৰীবাসী ৰাইজে মোক 2021তে যিখিনি মৰম আৰু আশীৰ্বাদ দিছিলে, তেখেতসকলৰ আশীৰ্বাদ আৰু মৰম চেনেহৰ কাৰণে আজি সৰ্বভাৰতীয় ৰাষ্ট্ৰীয় দল ভাৰতীয় জাতীয় কংগ্ৰেছে মোক আজি টিকেট প্ৰদান কৰিলে। গতিকে মই এই চেগতেই বিহাৰীবাসী প্ৰত্যেকজন ব্যক্তিক, প্ৰত্যেকজন আই মাতৃক মই মোৰ অন্তৰ গভীৰ আত্মাৰ পৰা মই সেৱা জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। তেখেতসকলৰ একান্ত প্ৰচেষ্টাত আজি মই এই টিকেট পালোঁ। আপোনাৰ এই টিকেটটোৰ কাৰণে আচলতে অসম সন্মিলিত মঞ্চ ইতিমধ্যে ভাঙি গৈছে বুলিয়ে ক'ব লাগিব, তো তেওঁলোকৰ সমৰ্থন আপুনি আদায় কৰিব পাৰিবনে নোৱাৰিব? এইখিনি আমাৰ নেতৃবৃন্দই কথা পাতিব। আচলতে ভাগি গৈছে বুলি নহয়, এটা সকলো ৰাজনৈতিক দলৰে মানে ইলেকশ্যন খেলাৰ এটা হেঁপাহ থাকে, কিন্তু আটাইকেইটা দলৰ ভিতৰত বিৰোধী ঐক্য মঞ্চৰ যিমানখিনি দল আছিলে সেই দলৰ ভিতৰত ভাৰতীয় জাতীয় কংগ্ৰেছৰ এটা ভোট বেংক বিহালীত আছে আৰু সেইকাৰণে সকলো নেতৃবৃন্দই কথা বতৰা পাতি, কংগ্ৰেছৰ নেতৃবৃন্দই মানে কথা বতৰা পাতি জাতীয় কংগ্ৰেছৰ এজন কেণ্ডিডেট দিয়াৰ পোষকতা কৰিলে। কাৰণ যিকোনো পৰ্যায়ত গৈ পেলাই বিজেপিক পৰাভূত কৰিব লাগিব আৰু বিজেপিক পৰাভূত কৰিবৰ কাৰণে এটা ভোট বেংক থকাৰ দলৰ প্ৰয়োজন আৰু সেইকাৰণে আচলতে কংগ্ৰেছক টিকেটটো দিলে। এইটো নহয় যে কাৰোবাক বেয়া পাই টিকেটটো নাই দিয়া, যে কিন্তু ভোট বেংক যাৰ আছে, এটা ভোটৰ পাৰ্চেণ্টেজ ভাৰতীয় জাতীয় কংগ্ৰেছৰ আছে আৰু মোক 2021 চনত বিহাৰীবাসী ৰাইজে যথেষ্ট মৰম কৰিছিলে, মই ভাবোঁ সেই মানুহখিনি, সেই ৰাইজ প্ৰায় 24,000 ভোট মোৰ আছে। গতিকে আমি সকলো মিলিজুলি আমি এইবাৰ বিহালীত বিজেপিক পৰাভূত কৰিম। আজি আচলতে 18টাকৈ ৰাজনৈতিক দলেৰে গঠিত এই অসম সন্মিলিত মৰ্চা, তেওঁলোকৰ প্ৰতি কিবা এই মুহূৰ্তত আপোনাৰ আহ্বান বা কিবা ক'বলগীয়া আছে নেকি? তেখেতসকলক মই ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। তেখেতসকলেও ক'ৰবাত নহয় ক'ৰবাত মোক সহায় সহযোগিতা আগবঢ়াইছে আৰু তেখেতসকলক আমাক লাগিব, তেখেতসকলৰ জৰিয়তে যাতে আমাৰ কিছু ভোট কালেকশ্যন হ'ব আৰু তেখেতসকলে, তেখেতসকলৰ এটাই উদ্দেশ্য যে বিজেপিক পৰাভূত কৰিব লাগে আৰু বিজেপিক পৰাভূত কৰিবৰ কাৰণে আমি সকলো মিলিজুলি থাকিব লাগিব আৰু যিমানখিনি দল নাথাকিলেও কেণ্ডিডেটটো এজনে দিব আৰু যিজন যিটো দলৰ এটা ভোট বেংক আছে সেই দলকে আচলতে টিকেটটো দিছে। মই ভাবোঁ তেখেতসকলে যথেষ্ট সহায় সহযোগিতা আগবঢ়াব, দুই এদিন ইফাল সিফাল মনটো অলপ বেয়া লাগিব কিন্তু নেতৃবৃন্দই এইখিনি সকলো চিজিল কৰিব। যুঁজখন কেনেকুৱা হ'ব, কাৰ লগত হ'ব? অভিয়াছলি বিজেপিৰ লগতে হ'ব আৰু খুব ভাল যুঁজ হ'ব। মই ভাবোঁ যে বিহাৰীবাসী ৰাইজ এইবাৰ জিকিব। বিজেপিত আছিলে, আকৌ বিজেপিৰ বিৰুদ্ধে এতিয়া যুঁজ কৰিব লাগিব। বিজেপিৰ বিৰুদ্ধে আপোনালোকে জানেই যে মোক লৈ কিমান প্ৰবঞ্চনা কৰিলে, গতিকে এই প্ৰবঞ্চনাখিনি বিহাৰীবাসী ৰাইজে মোক আশীৰ্বাদলে কনভাৰ্ট কৰিছে, গতিকে নিশ্চয় জিকিব ভাৰতীয় জাতীয় কংগ্ৰেছ, জিকিব বিহাৰীবাসী ৰাইজ, জিকিব বিহাৰীবাসী ৰাইজে বিহালীৰ এজন স্থানীয় ব্যক্তিক ভোটটো দিয়াৰ এটা পোষকতা কৰিছিলে। গতিকে তেখেতসকলৰ যি অনুৰোধ, সেই অনুৰোধ ভাৰতীয় জাতীয় কংগ্ৰেছে একচেপ্ট কৰি গ্ৰহণ কৰি আজি মোক দলীয় টিকেট প্ৰদান কৰিছে। গতিকে মইতো ভাবোঁ যুঁজ একোৱেই নহয়, বিহালীত বিহালী ৰাইজ জিকিব, তাত কোনো ধৰণৰ সন্দেহ নাই, আপোনালোকে গম পাবই। আৰু আমাৰ 13 তাৰিখে আপোনালোকে সুধিব যে
কেনেকুৱা ধৰণৰ জজ হ'ব কোনে প্ৰবঞ্চনা কৰিলে যেতিয়া আপুনি প্ৰবঞ্চনাৰ কথা কৈছে সেইটো আপুনি জানে আজি এটা মই আচলতে খুব ভাল কামত ওলাব ধৰিছোঁ যে লোকক খুব বেছিকে সমালোচনা নকৰোঁ কালিলৈ আমাৰ যিটো ৰোডমেপ হৈ আছে আমাৰ প্ৰচাৰ আৰু প্ৰসাৰৰ যিটো ৰোডমেপ হ'ব কালিৰ পৰা মই সমালোচনাও কৰিম আৰু যিটো কৰিব লাগে যিটো মোক লৈ ঘটিছে সেই কথাখিনি মই আপোনালোকৰ জৰিয়তে অসমবাসীক জনাম বিহালীবাসী ৰাইজে জানে তথাপিতো পুনৰবাৰ মই তেখেতসকলক জনাম গতিকে আজি একো নকওঁ আজি মই ইয়ালৈ মোক বহুত মানুহে মোক শুভেচ্ছা জনাবলৈ আহিছে মই সকলোকে কৃতজ্ঞতা জনাইছোঁ আৰু অনাগত দিনত সকলোৰে মই সহায় সহযোগিতা আৰু আশীৰ্বাদ আশা কৰিছোঁ আৰু আপোনাৰ যিসকল বিজেপিৰ সমৰ্থিত লোক আছিল আৰু তেওঁলোকৰ পৰা আপুনি কেনেধৰণৰ সমৰ্থন লাভ কৰিছে যথেষ্ট ভাল আজি আপুনি ইয়াত দেখিছেই ইয়াতো কেইবাজনো বিজেপিৰ বিভিন্ন দায়িত্বত থকা মানুহ আছে গতিকে তেনেকৈ থাকিব আৰু মই কৈছোঁ নহয় বিহালীবাসী ৰাইজে বিহালীৰ স্থানীয় ব্যক্তি এজনক ভোট দিয়াটো এটা পোষকতা কৰিছিলে আৰু তেখেতসকলৰ পোষকতাই মোৰ আশীৰ্বাদ গতিকে মই জানো বিহালীবাসী ৰাইজ জিকিব ভাৰতীয় জাতীয় কংগ্ৰেছ জিকিব আৰু আমাৰ জয় নিশ্চিত।